एनआरसी होगा, जिसका नाम एनआरसी में नहीं आएगा, उनको हम लोग बांग्लादेश तक धक्का मार मार के हमको भगाना पड़ेगा। यही हमारा नीति होगा। पहले सब लोगों को एनआरसी बनने का समय, सब लोगों को अपना पक्ष रखने का सुविधा मिलेगा। कानूनन पूरा जितना भी प्रोसेस करना है सब प्रोसेस किया जाएगा। अंत में अगर आप अपने आप को प्रूफ नहीं कर सकते कि मैं भारत का नागरिक हूं, तब आपको कानून का रास्ता से ही हम धक्का मार मार के बांग्लादेश भेज। এয়া আছিল অসমৰ মুখ্যমন্ত্ৰীৰ ভাষ্য। খেদি খেদি বাংলাদেশীক ঢাকালৈ পঠাব হিমন্ত বিশ্বকৰ্মাই। ঝাৰখণ্ডত সাংবাদিকৰে হোৱা মুখামুখিত অবৈধ বাংলাদেশীৰ বিৰুদ্ধে এনেদৰেই আক্ৰমণাত্মক হৈ উঠে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মা। এন আৰ চিৰ জৰিয়তে অবৈধ বাংলাদেশীক ভাৰতৰ পৰা বাংলাদেশলৈ বিতাৰণৰ হুংকাৰ দিছিল ৰাছিদ। মুখ্যমন্ত্ৰীৰ এই বক্তব্যৰ সমৰ্থনত এইবাৰ ওলাই আহিল বীৰ লাচিত সেনা। বীৰ লাচিত খানাৰ শৃংখল চলিহাই সমৰ্থন জনালে মুখ্যমন্ত্ৰীৰ হুংকাৰক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাতকৈও আৰু এখোপ ওপৰলৈ গৈ শৃংখল চলিহাই স্পষ্ট কৰি দিলে বাংলাদেশীক এতিয়া চুমা খোৱাৰ সময় নহয়, গতিয়াই গতিয়াই বাংলাদেশীক বাহিৰ কৰি দিব লাগে, উলিয়াই দিব লাগে। এতিয়া কৈ থকা সময় নাই, এতিয়া উলিয়াই দিব লাগে। যদি বাংলাদেশে উলিয়াম বুলি কৈছে উলিয়াই দিব লাগে, আমিতো কৈয়ে আছোঁ, গতিয়াই উলিয়াই দিয়ক। আমাৰ কি ক'বলগীয়া আছে? আমাৰ ক'বলগীয়া নাই নহয়, বাংলাদেশে গতিয়াই উলিয়াব লাগিব। এতিয়াতো আৰু চুমাখাই উলিয়াব নোৱাৰো বাংলাদেশীক। ইমানতে থমকি নৰল শৃংখল চলিহা। বাংলাদেশীক খেদাৰ দায়িত্ব লাগে বীৰ লাচিত সেনাক, গতিয়াই উলিয়াব লাগে। সেইটোৱে আমি সেইটোৱে কৈছোঁ, উলিয়াই দিয়ক, আৰু নোৱাৰিলে আমাক দি দিয়ক। আমিনো কৈ আছোঁ কথাত, উলিয়াই দিয়ক নহ'লে আমাক দি দিয়ক। কি কৰিব লাগে আমি কৰিম নহয়, আমি কৈছোঁৱে। 15-20 মিনিট পুলিচ অতৰাই দিলে হ'ব, বাকী আমি কৰিম কি কৰিব লাগে। অকল এয়াই নহয়, বৰাকক অসমৰ মানচিত্ৰৰ পৰা কৰ্তন কৰাৰো দাবী তোলে শৃংখল চলিহাই। কিয়নো বৰাকৰ গৰিষ্ঠ সংখ্যক জনতাই অসমীয়াৰ সুখ দুখৰ সমভাগী নোহোৱাৰ অভিযোগ আনে জাতীয়তাবাদী নেতাজনে। জাগীৰোডৰ ছেমি কণ্ডাক্টৰৰ বিৰোধিতা কৰা কংগ্ৰেছকো ক্ষুদ্ধাৰ সমালোচনা কৰে বীৰ লাচিত সেনাই। ভিডিঅ' জাৰ্ণেলিষ্ট ইদ্ৰিছৰ সহযোগত দীপাংকৰ মেধিৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।